Namaskar. Eya Akakwani Guwahati Buar Ancholik Batori Porisu Zintirani Dekai. Etiar Pradhan Batori Homu Huise Bayurman Husanko Otinimno Hisape Sihnita Ancholot Dipawolit Matra Dughontar Babehe Atosbazi Byabohar Onumoti Prashasonor. Haflongor Zilla Puthivaralot Ayojito Ektrish Sankhyok Rashtriya Shishu Bigyan Samaruhor Aji Mantri Keshavmohantor Upasthitit Shubharambho. Srimanta Shankardev Kolakshetrar Aji Pratistha Divas Divasor Hoite Sangoti Rakhi Dr. Birendranath Dattor Doctor Gitor Adharot Zilir Mate Gobhir Kore Shirshok Sanskritik Onusthan. Guwahatit Onusthito 37 Sankhyok Rashtriya Kridar Aji Samaroni 14ta Swarnasoh Muth 56ta Podokere Rashtriya Kridat Ohomor Eya Shrestho Pradarshon Aru ICC Bishwakap Pratijogitar Bengalurot Aji New Zealand Sri Lankar Mukhamukhi. Kailoi onusthito khelot Netherlandsor biruddhe England kali onusthito khelot Netherlandsor biruddhe Englandor 160 ranot joylabh. Etia khunok bitong batori. Ohom production niyontron porikhode bayur man husanko oti nimno hisape sihnito ancholot dipawolit matra dughontar babehe atosbazi byaboharor onumoti pradan korise. Production niyontron porikhodor ei nirdeshona onukhori kamrup mohanogor jila prashasoneo Guwahati mohanogori dipawolir nikha matra dughontar babe heus atosbazi byabohar korar onumoti dise. এই নিৰ্দেশ অনুযায়ী ৰাজ্যখনত দীপাৱলীৰ সময়ত নিশা 8 বজাৰ পৰা 10 বজালৈ কেৱল পৰিবেশ অনুকূল ফটকা বা আতচবাজি জ্বলোৱাৰ অনুমতি দিয়া হৈছে একেদৰে ছট পূজাত পুৱা 6 বজাৰ পৰা 8 বজালৈ আৰু বৰদিন তথা নৱবৰ্ষ উদযাপনত নিশা 11:55 মিনিটৰ পৰা 12:30 বজালৈ হেউজ আতচবাজি জ্বলোৱাৰ অনুমতি দিয়া হৈছে নিশা 10 বজাৰ পৰা পুৱা 8 বজালৈ যিকোনো ধৰণৰ ফটকা ফুটুৱা বা আতচবাজি জ্বলোৱাত নিষেধাজ্ঞা আৰোপ কৰা হৈছে একেদৰে 125 ডেসিবেলতকৈ ওপৰৰ শব্দ প্ৰাবল্যৰ আতচবাজিৰ ব্যৱহাৰ নিষিদ্ধ কৰা হৈছে এই সন্দৰ্ভত উচিত ব্যৱস্থা গ্ৰহণ কৰি জিলাসমূহ দীপাৱলী আৰু অন্য উৎসৱৰ সময়ছোৱাত বায়ু আৰু শব্দ প্ৰদূষণ নিয়ন্ত্ৰণ কৰাৰ বাবে জিলা প্ৰশাসনসমূহক নিৰ্দেশ দিয়া হৈছে গুৱাহাটী উচ্চ ন্যায়ালয় গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পাতালৰ দৰে নীৰৱ স্থানসমূহত কোনো ধৰণৰ ফটকা ফুটাব নোৱাৰিব আৰক্ষী প্ৰশাসনে যাৱতীয় অনুজ্ঞা প্ৰদান কৰা বিক্ৰেতাই ভাৰতত প্ৰস্তুত কৰা ফটকা বিক্ৰী কৰিব পাৰিব নিৰ্দেশ অমান্য কৰা বিক্ৰেতাৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব হাফলংত আজি 31 সংখ্যক ৰাষ্ট্ৰীয় শিশু বিজ্ঞান সমাৰোহ বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন ইত্যাদি বিভাগৰ মন্ত্ৰী কেশৱ মহন্তৰ উপস্থিতিত উদ্বোধন কৰা হ'ব অসম বিজ্ঞান প্ৰযুক্তি বিদ্যা আৰু পৰিৱেশ পৰিষদৰ উদ্যোগত তথা উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্ত শাসিত পৰিষদ ডিমাহাসাও জিলা প্ৰশাসন আৰু NCSC 2023 আয়োজন কৰা এই ৰাজ্যিক সমাৰোহত 31খন জিলাৰ 300টা প্ৰকল্প উপস্থাপন কৰা হ'ব হাফলং জিলা পুথিভঁৰাল প্ৰাংগণত অনুষ্ঠিত হ'বলগীয়া উদ্বোধনী অনুষ্ঠানত মন্ত্ৰী নন্দিতা গাৰলুচা আৰু উত্তৰ কাছাৰ পাৰ্বত্য স্বায়ত্ত শাসিত পৰিষদৰ মুখ্য কাৰ্যবাহী সদস্য দেৱলাল গাৰলুচা বিশিষ্ট অতিথি হিচাপে উপস্থিত থকাৰ লগতে কটন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ ৰমেশ চন্দ্ৰ ডেকা বিশিষ্ট বক্তাৰূপে অংশগ্ৰহণ কৰিব হাফলংৰ ডনবস্কো এইচএছ স্কুল জিলা পুথিভঁৰাল আৰু হাফলং চৰকাৰী মহাবিদ্যালয়ত অনুষ্ঠিত ৰাজ্যিক সমাৰোহখনিৰ মূল কাৰ্যসূচীসমূহৰ ভিতৰত কাৰিকৰী সত্ৰ হাতে কামে বৈজ্ঞানিক কাৰ্যকলাপৰ প্ৰদৰ্শন পৰম্পৰাগত জ্ঞান সন্দৰ্ভত বিজ্ঞান মেলা আৰু প্ৰদৰ্শনী বিশিষ্ট বিজ্ঞানীৰ সৈতে মত বিনিময় আৰু সাংস্কৃতিক কাৰ্যসূচী অনুষ্ঠিত হ'ব অৰুণাচল প্ৰদেশৰ টাৱাঙত কালিৰে পৰা তিনিদিনীয়া কাৰ্যসূচীৰে সপ্তম টাৱাং মহোৎসৱ অনুষ্ঠিত হৈছে মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে উদ্বোধন কৰা এই মহোৎসৱত পৰম্পৰাগত মনপা সংগীত আৰু নৃত্যৰে অনুষ্ঠানৰ শুভাৰম্ভ কৰা হয় ভাৰতীয় সেনা জোৱানকে ধৰি প্ৰায় 400 শিল্পীয়ে এই মহোৎসৱত অংশগ্ৰহণ কৰিছে এই মহোৎসৱে সাংস্কৃতিক ঐক্য গঢ়াৰ লগতে বৈচিত্ৰকো তুলি ধৰাত সহায় কৰিছে বুলি মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে সামাজিক মাধ্যমৰ এটা বাৰ্তাত উল্লেখ কৰিছে বছৰৰ অন্তত অনুষ্ঠিত হোৱা এইবাৰৰ টাৱাং মহোৎসৱত পথ কাৰ্নিভেলৰ লগতে পৰম্পৰাগত সংগীত আৰু নৃত্যৰে মনপা জনগোষ্ঠীৰ বৰ্ণাঢ্য সংস্কৃতি প্ৰদৰ্শনৰ ব্যৱস্থা কৰা হৈছে নাগালেণ্ডৰ কোহিমা দুদিনীয়া কাৰ্যসূচীৰে যোৱা 7 আৰু 8 নৱেম্বৰত উত্তৰ পূব ভাৰত যুৱ নেতা সমাৰোহ অনুষ্ঠিত হয় যুৱ প্ৰজন্মৰ সবলীকৰণৰ লগতে অঞ্চলটোৰ আৰ্থ সামাজিক বিকাশেই এই সমাৰোহৰ মূল উদ্দেশ্য আছিল কেইবাটাও সত্ৰত অনুষ্ঠিত এই সমাৰোহত অৰ্থনীতি উদ্ভাৱন প্ৰযুক্তি আৰু বিকাশ সম্পৰ্কীয় বহু গুৰুত্বপূৰ্ণ আলোচনা অনুষ্ঠিত হয় সমাৰোহত অসমৰ যুৱ উদ্যোগী নীলোৎপল বৰুৱায়ো অংশগ্ৰহণ কৰে
বাক্সা জেলার সদর মসলপুরত কালি বিটিআরৰ মুখ্য কার্যবাহী সদস্য প্রমোদ বড়োয়ে জনস্বাস্থ্য কারিকরী বিভাগৰ কার্যবাহী অভিযন্তার নবনির্মিত কার্যালয় গৃহ উদ্বোধন করে। উদ্বোধনী অনুষ্ঠানত তেওঁ কয় যে বিটিআরত পূর্বতে বহু বিভাগৰ কার্যালয় নির্মাণ হৈ উঠা নাছিল যদিও বর্তমান আন্তঃগাঁথনির কাম চলি আছে। মুখ্যমন্ত্রী ড হিমন্ত বিশ্ব শর্মায়ও বিটিআরত জিলা আয়ুক্তর সার্কিট হাউস নির্মাণের কারণে অর্থ প্রদানের ঘোষণা করেছে। সোনকালে অঞ্চলটিতে এটা স্টেডিয়াম নির্মাণ সম্পূর্ণ হব আর মসলপুরত থকা অর্ধনির্মিত প্রেক্ষাগৃহর কামো সম্পূর্ণ হয়ে উঠিব বলে তেও কয়। ইফালে বিটিআরৰ পশুপালন বিভাগৰ কাৰ্যবাহী সদস্য ৰাকেশ ব্ৰহ্মই গ্ৰামাঞ্চলৰ লোকৰ অৰ্থনৈতিকভাৱে স্বাৱলম্বী কৰাৰ পৰিকল্পনাৰে মসলপুৰত কালি আত্মসহায়ক গোটসমূহৰ মাজত হাঁহ কুকুৰা বিতৰণ কৰে। বিটিআৰ প্ৰশাসনে হাঁহ কুকুৰাকে ধৰি অন্যান্য পশুধনৰ জৰিয়তে গ্ৰাম্য অৰ্থনীতি সবল কৰি তোলাত গুৰুত্ব দিছে বুলি ৰাকেশ ব্ৰহ্মই উল্লেখ কৰে। ভাৰতত পেটেণ্ট অৰ্থাৎ কৃতিস্বত্ব আবেদনৰ বৰ্ধিত সংখ্যাই যুৱ সমাজৰ উদ্ভাৱনীমূলক আগ্ৰহ বৃদ্ধিৰ সাক্ষ্য বহন কৰিছে বুলি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰকাশ কৰিছে। বিশ্ব বৌদ্ধিক সম্পত্তি সংস্থাৰ প্ৰতিবেদন সন্দৰ্ভত প্ৰধানমন্ত্ৰীয়ে এই বিষয়ে মন্তব্য কৰি কয় যে এয়া অতিশয় ইতিবাচক। এই প্ৰতিবেদনত প্ৰকাশ পোৱা মতে 2022 চনত ভাৰতীয়সকলৰ পেটেণ্ট আবেদনৰ হাৰ 31.6% বৃদ্ধি পাইছে। এই বৃদ্ধিৰ হাৰ 11 বছৰৰ শীৰ্ষ 10খন আবেদনকাৰীৰ দেশৰ ভিতৰত সৰ্বাধিক। চীনৰ উদ্ভাৱকসকলে সমগ্ৰ বিশ্বৰ মুঠ পেটেণ্ট আবেদনৰ প্ৰায় অৰ্ধেক সংখ্যক দাখিল কৰি অহাৰ বিপৰীতে দেশখনৰ এই বৃদ্ধিৰ হাৰ 2001ত 6.8%ৰ পৰা 2022 বৰ্ষত 3.1% হ্ৰাস পাইছে। প্ৰতিবেদনত প্ৰকাশ পোৱা মতে ভাৰতীয়সকলে বিদেশী আবেদনকাৰীৰ তুলনাত অধিক পেটেণ্ট লাভ কৰিছে। আনহাতে ভাৰতীয় পেটেণ্ট কাৰ্যালয়ৰ জৰিয়তে দাখিল কৰা আবেদন যোৱা বছৰ 47% বৃদ্ধিৰে 38,551 টকালৈ বৃদ্ধি পাইছে। প্ৰধানমন্ত্ৰীয়ে ইতিবাচক মন্তব্য কৰাৰ সময়তে অসমৰ বিজ্ঞানী ডঃ ইকৰাম হুছেইনৰ লগতে আলিগড় মুছলিম বিশ্ববিদ্যালয়ৰ 4গৰাকী অধ্যাপকে উদ্ভাৱন কৰা স্প্ৰিণ্ট টাইমাৰে পেটেণ্ট লাভ কৰিছে। এই উদ্ভাৱনে ক্ৰীড়াৰ ক্ষেত্ৰত অতি ক্ষুদ্ৰ সময় নিৰ্ধাৰণত যথেষ্ট সুবিধা আনিব। শ্ৰোতাসকলে আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ 26 সংখ্যক প্ৰতিষ্ঠা দিৱসৰ সৈতে সংগতি ৰাখি আজি কলাক্ষেত্ৰৰ মাধৱদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত লোক সংস্কৃতিৰ গৱেষক শিক্ষাবিদ সংগীত শিল্পী ডঃ বীৰেন্দ্ৰনাথ দত্তৰ গীতৰ আধাৰত জিলিৰ মাতে গভীৰ কৰে শীৰ্ষক এটা সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এই অনুষ্ঠানত ৰাজ্যৰ কেইবাগৰাকীও নবীন প্ৰবীণ কণ্ঠশিল্পীয়ে সংগীত পৰিৱেশন কৰিব। পুলক বেনাৰ্জী, জিতুল সোণোৱাল, অসীমজ্যোতি বৰুৱা, ৰূপম ভূঞা, নিৰ্মালী দাস, নিত্যানন্দ ডেকা, ভাস্বতী ভাৰতী আৰু ভাৰ্গৱী গোস্বামীয়ে ডঃ বীৰেন্দ্ৰনাথ দত্তৰ কণ্ঠৰ কেইটিমান গীত গোৱাৰ লগতে বিশিষ্ট সংগীত পৰিচালক ৰমেন চৌধুৰীয়ে অনুষ্ঠানটো পৰিচালনা কৰিব। ইয়াৰ লগতে ডঃ দত্তৰ এখন স্থিৰচিত্ৰ প্ৰদৰ্শনী আৰু দৃশ্যশ্ৰব্য মাধ্যমত তেওঁৰ জীৱনৰ কিছু সংগৃহীত মুহূৰ্ত পৰিৱেশনৰ ব্যৱস্থা কৰা হৈছে। উল্লেখযোগ্য যে 1998 চনৰ 9 নৱেম্বৰত ভাৰতৰ তদানীন্তন ৰাষ্ট্ৰপতি কে আৰ নাৰায়ণনে জাতিৰ নামত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ উচৰ্গা কৰিছিল। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই কলাক্ষেত্ৰ প্ৰতিষ্ঠাৰ আঁৰত জড়িত প্ৰতিগৰাকী নমস্য ব্যক্তিক গভীৰ শ্ৰদ্ধাৰে স্মৰণ কৰাৰ লগতে আন্তৰিক কৃতজ্ঞতা জ্ঞাপন কৰিছে। এটা বাৰ্তাত মুখ্যমন্ত্ৰীয়ে কয় যে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ আমাৰ ৰাজ্যৰ চহকী কলা সংস্কৃতিৰ প্ৰাণকেন্দ্ৰস্বৰূপ। 26 বছৰ আগতে জাতিৰ প্ৰাণপুৰুষগৰাকীৰ নামেৰে আজিৰ দিনটোত কলাক্ষেত্ৰই জন্ম লাভ কৰিছিল। ভৱিষ্যতে কলাক্ষেত্ৰই আৰু অধিক প্ৰসাৰ লাভ কৰিব বুলিও তেওঁ আশা প্ৰকাশ কৰে। ৰাজ্য চৰকাৰৰ দ্বাৰা আয়োজিত সাংস্কৃতিক মহাসংগ্ৰাম উপলক্ষে দেৰগাঁৱৰ অসম সাহিত্য সভা ভৱনত আজি দুপৰীয়া 12 বজাত এখন সভাৰ আয়োজন কৰা হৈছে। গোলাঘাটৰ অতিৰিক্ত জিলা আয়ুক্তৰ লগতে জিলা প্ৰশাসনৰ বিষয়া, দেৰগাঁৱৰ পৌৰসভা, বিভিন্ন দল সংগঠন, বেচৰকাৰী সংস্থা, বিষয়ববীয়া প্ৰতিনিধি আদি উপস্থিত থাকিব। গোলাঘাট উত্তৰ উন্নয়ন খণ্ডৰ বিষয়াই এই বৈঠকৰ আহ্বান জনাইছিল। বৰপেটাৰ ঐতিহ্যমণ্ডিত আতচবাজী শিল্প উদ্যোগত দীপাৱলী উপলক্ষে ব্যস্ততা বাঢ়িছে। প্ৰায় 138 বছৰ পুৰণি বৰপেটাৰ এই কুটিৰ উদ্যোগটোত বছৰৰ 12 মাহে কাম চলে যদিও দীপাৱলীৰ সময়ত ব্যস্ততা বাঢ়িছে। বৰপেটাৰ আতচবাজীৰ মূল বৈশিষ্ট্য হৈছে ই শব্দবিহীন। শব্দ প্ৰদূষণ বৰ্জন কৰি চলা বৰপেটাৰ আতচবাজীত কেৱল পোহৰৰ ৰঙীন আকৰ্ষণীয় সমাহাৰ দেখা যায়। সমগ্ৰ দেশৰ লগতে আজি জিলা আইন সেৱা প্ৰাধিকাৰী ধুবুৰী আৰু মহিলা কোষ টিচুৰ সহযোগত ধুবুৰীত ৰাষ্ট্ৰীয় আইন সেৱা দিৱস পালন কৰা হ'ব। দিৱস উপলক্ষে ৰাষ্ট্ৰীয় আইন সেৱা প্ৰাধিকাৰীয়ে জিলাখনৰ বিলাচীপাৰাৰ বৰকাণ্ডাৰ গিৰাইপাৰ এম ই স্কুলত এখন সজাগতা সভাৰ আয়োজন কৰিছে।
শিৱসাগৰৰ যুৱক দীপাংকৰ চেতিয়াই নিৰ্মাণ কৰা বাঁহীয়ে সম্প্ৰতি বিদেশতো সমাদৰ লাভ কৰিছে। দীপাংকৰ চেতিয়াই নিৰ্মাণ কৰা বাঁহী কেইবাখনো বিদেশী ৰাষ্ট্ৰলৈ ৰপ্তানি হৈছে আৰু ইয়াৰ দ্বাৰা শিল্পীগৰাকী স্বাৱলম্বী হ'ব পাৰিছে। অসম চৰকাৰৰ ক্ৰীড়া আৰু যুৱ কল্যাণ বিভাগৰ দ্বাৰা আয়োজিত খেল মহাৰণ 2023-24 মাজুলী জিলাৰ মাজুলী উন্নয়নখণ্ডৰ 12খন পঞ্চায়তৰ অন্তৰ্গত কমলাবাৰী আৰু দক্ষিণ কমলাবাৰী গাঁও পঞ্চায়তত আজি ফুটবল, কাবাডী আৰু ভলীবল খেলসমূহ অনুষ্ঠিত হৈছে। কমলাবাৰী পঞ্চায়তৰ খেলসমূহ দৰিয়াপাৰ খেলপথাৰ আৰু আউনীআটী হেমচন্দ্ৰ হাইস্কুলৰ খেলপথাৰত পুৱা 7 বজাৰ পৰা আৰম্ভ হৈছে। আনহাতে কামৰূপ জিলাৰ ৰঙিয়াৰ 13টা পঞ্চায়ততো আজিৰে পৰা খেল মহাৰণ অনুষ্ঠিত হৈছে। এই উপলক্ষে আজি পুৱাৰে পৰা পঞ্চায়তৰ খেলপথাৰসমূহত ফুটবল, কাবাডী, ভলীবল আৰু দৌৰ প্ৰতিযোগিতাৰ খেলসমূহ অনুষ্ঠিত হৈছে। এতিয়া শুনক খেলৰ বাতৰি। গোৱাত চলি থকা 37 সংখ্যক ৰাষ্ট্ৰীয় ক্ৰীড়া সমাৰোহৰ আজি সামৰণি পৰিব। পানাজীৰ শ্যামা প্ৰসাদ ইনডোৰ ষ্টেডিয়ামত সামৰণি অনুষ্ঠান অনুষ্ঠিত হ'ব। হকী, হেণ্ডবল, কাবাডী, খো খো, ফুটবলৰ লগতে বহুকেইটা খেলৰ প্ৰতিযোগিতাৰ অন্ত পৰিছে যদিও আজি শ্বুটিং, গল্ফ, যোগাসন আদিৰ প্ৰতিযোগিতা অনুষ্ঠিত হ'ব। পুৰুষৰ ফুটবলত ছাৰ্ভিচেছে মণিপুৰক 2-1 আৰু মহিলাৰ ফুটবলত উৰিষ্যাই মণিপুৰক 4-2 পৰাস্ত কৰে। ইপিনে গোৱাৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত অসমে এই পৰ্যন্ত 14টা সোণ, 20টা ৰূপ আৰু 22টা ব্ৰঞ্জ পদকেৰে মুঠ 56টা পদক লাভ কৰিছে। অসমৰ বক্সাৰ অংকুশিতা বড়োৱে কালি সোণৰ পদক অৰ্জন কৰে। অংকুশিতাই ফাইনেলত প্ৰতিপক্ষক 5-0 ব্যৱধানত পৰাজিত কৰি খিতাপ দখল কৰে। ইপিনে লন বলত অসমে 3টাকৈ সোণৰ পদক অৰ্জন কৰিছে। এইবাৰৰ ৰাষ্ট্ৰীয় ক্ৰীড়াত লন বলৰ খেলুৱৈসকলে সাফল্যৰ ধাৰাবাহিকতা ৰক্ষা কৰি 5টা সোণৰ আৰু 1টা ব্ৰঞ্জৰ পদক লাভ কৰিছে। আনহাতে কালাৰিয়াপট্টুৰ শ্বিল্ড আৰু উৰ্মি ইভেণ্টত সৰফৰাজ আলী আৰু ইমৰাণ আলীয়ে ৰূপৰ পদক অৰ্জন কৰাৰ বিপৰীতে 60 কিলোগ্ৰাম ফাইটত ৰুমা কলিতা আৰু 70 কিলোগ্ৰাম ফাইটত সীমা গোৱালাই ৰূপৰ পদক অৰ্জন কৰে। ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত অসমৰ এয়া শ্ৰেষ্ঠ প্ৰদৰ্শন। এই প্ৰতিযোগিতাত মহাৰাষ্ট্ৰ 71টা সোণৰ পদকসহ মুঠ 208টা পদকেৰে তালিকাৰ শীৰ্ষস্থান অক্ষুণ্ণ ৰাখিছে। আইচিচি এদিনীয়া বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ পুনেৰ MCA ষ্টেডিয়ামত কালি অনুষ্ঠিত এখন খেলত ইংলেণ্ডে নেডাৰলেণ্ডছক 160 ৰাণৰ ব্যৱধানত পৰাস্ত কৰে। নেডাৰলেণ্ডছে 340 ৰাণৰ বিজয় লক্ষ্যৰে খেল আৰম্ভ কৰি 37 অভাৰ আৰু 2টা বলত আটাইকেইটা উইকেট হেৰুৱাই 179 ৰাণহে কৰিবলৈ সমৰ্থ হয়। ইয়াৰ পূৰ্বে ইংলেণ্ডে প্ৰথমে বেট ধৰি নিৰ্ধাৰিত 50 অভাৰত 9টা উইকেট হেৰুৱাই 339 ৰাণ সংগ্ৰহ কৰে। প্ৰতিযোগিতাত আজি বাংগালুৰুৰ এম চিন্নাচামী ষ্টেডিয়ামত হ'বলগীয়া এখন খেলত নিউজিলেণ্ড শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব। এতিয়া সোধক আজি গুৱাহাটীৰ পৰা প্ৰকাশিত দৈনিক কাকত কেইখনমানত প্ৰকাশিত প্ৰথম পৃষ্ঠাৰ বাতৰিৰ চমু অৱলোকন। আগবঢ়াইছে ৰাকিবুৰ ৰহমানে। ৰাষ্ট্ৰীয় তদন্তকাৰী সংস্থা অৰ্থাৎ নিয়াই কালি অবৈধ অনুপ্ৰৱেশকাৰীৰ সৰবৰাহৰ সৈতে জড়িত গোচৰৰ সন্দৰ্ভত অসমকে ধৰি 10খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলত অভিযান চলাই 44জন লোকক গ্ৰেপ্তাৰ কৰাৰ বাতৰিক দৈনিক অসম, দি আছাম ট্ৰিবিউনৰ লগতে আন আন কাকতসমূহে প্ৰথম পৃষ্ঠাত স্থান দিছে। মিছন বসুন্ধৰাৰ দ্বিতীয় পৰ্যায়ৰ নাকচ হোৱা ভূমিৰ অধিকাৰৰ আবেদনৰ পুনৰ পৰীক্ষণৰ সময়সীমা ৰাজহ বিভাগে 31 ডিচেম্বৰলৈ বৃদ্ধি কৰাৰ বাতৰিক দৈনিক জনমভূমি কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। গুৱাহাটীত অহা 28 নৱেম্বৰৰ ভাৰত অষ্ট্ৰেলিয়াৰ T20 মেচখনৰ আজিৰে পৰা আৰম্ভ হ'বলগীয়া টিকটৰ বিক্ৰীৰ বাতৰিক আমাৰ অসম কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। সমাগত দীপাৱলীত আতচবাজিৰ ক্ষেত্ৰত কেতবোৰ নিষেধাজ্ঞাৰে কামৰূপ মহানগৰ জিলা প্ৰশাসনে নিশা 8 বজাৰ পৰা 10 বজালৈ 2 ঘণ্টাৰ বাবে ভাৰতত নিৰ্মিত সেউজ আতচবাজিৰ ব্যৱহাৰৰ নিৰ্দেশনা জাৰি কৰাৰ বাতৰিক দৈনিক অগ্ৰদূত কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী জুবিন গাৰ্গ কালি হঠাৎ অসুস্থ হৈ গুৱাহাটীৰ এখন ব্যক্তিগত চিকিৎসালয়ত চিকিৎসাধীন হৈ থকাৰ বাতৰিক অসমীয়া খবৰ কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। এছিয়াৰ 25খন দেশৰ 856খন বিশ্ববিদ্যালয়ক তালিকাভুক্ত কৰি প্ৰকাশিত 2024 বৰ্ষৰ QS এছিয়া বিশ্ববিদ্যালয়ৰ ৰেংকিঙত IIT গুৱাহাটীয়ে 117 সংখ্যক স্থান লাভ কৰাৰ বাতৰিক অসমীয়া প্ৰতিদিন কাকতে প্ৰথম পৃষ্ঠাত প্ৰকাশ কৰিছে। গুৱাহাটীৰ যানজঁটৰ এক স্পষ্ট সমাধান বিচাৰি নোপোৱা আৰু ইয়াৰ ৰাজহুৱা পৰিবহণ ব্যৱস্থা উন্নত কৰাৰ বাবে অসম চৰকাৰৰ কেইবাটাও বিভাগ, গুৱাহাটী স্মাৰ্ট চিটি লিমিটেড আদিকে ধৰি সংশ্লিষ্ট বিভাগসমূহৰ বিষয়াসকলক আজি আদালতত শাৰীৰিকভাৱে উপস্থিত থাকিবলৈ গুৱাহাটী উচ্চ ন্যায়ালয়ে নিৰ্দেশ প্ৰদানৰ বাতৰিক দ্য চেণ্টিনেল কাকতে প্ৰথম পৃষ্ঠাত স্থান দিছে। এয়াই আছিল আজি প্ৰকাশিত কাকতসমূহৰ প্ৰথম পৃষ্ঠাৰ বাতৰিত চমু অৱলোকন। ধন্যবাদ ৰাকিবৰ।
কামৰূপ জিলাৰ উত্তৰ গুৱাহাটীৰ শিলসাকু নিবাসী অসম আন্দোলনৰ সক্ৰিয় কৰ্মী জুনু বৰুৱাৰ বাৰ্ধক্যজনিত কাৰণত কালি নিজ বাসভৱনত মৃত্যু হয়। মৃত্যুৰ সময়ত তেওঁৰ বয়স হৈছিল 86 বছৰ। বাতৰি শেষ কৰাৰ পূৰ্বে প্ৰধান বাতৰিকেইটা আকৌ এবাৰ পঢ়ি দিছো। বায়ুৰ মান সূচাংক অতি নিম্ন হিচাপে চিহ্নিত অঞ্চলত দীপাৱলীত মাত্ৰ দুঘণ্টাৰ বাবেহে আতচবাজী ব্যৱহাৰৰ অনুমতি প্ৰশাসনৰ। শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আজি প্ৰতিষ্ঠা দিৱস। দিৱসৰ সৈতে সংগতি ৰাখি ডঃ বীৰেন্দ্ৰনাথ দত্তৰ গীতৰ আধাৰত জিলিৰ মাতে গভীৰ কৰে শীৰ্ষক সাংস্কৃতিক অনুষ্ঠান। আৰু ICC বিশ্বকাপ প্ৰতিযোগিতাত বেংগালুৰুত আজি নিউজিলেণ্ড শ্ৰীলংকাৰ মুখামুখি। পুৱাৰ আঞ্চলিক বাতৰি আজিলৈ ইমানেই।